বিছনাখন পৰাটো বহুত সহজ, কিন্তু দিনটো যাতে বিছনাখন ভালকে পাৰা থাকে, আঁঠুৱা আৰু এনে সৰু সুৰা বস্তুবোৰ যাতে দিনটো অদৃশ্য হৈ থাকে, তাৰ বাবে কি কৰিব জানিবৰ বাবে এই ভিডিঅ'টো শেষৰলৈকে চাওক। গৃহিণী দ্য হোম মেকাৰ চেনেল ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বিছনাখন পৰাৰ আগতে আহক আমি মেট্ৰেছখনৰ কথা পাতোঁ। এখন ভাল মেট্ৰেছত শুৱাটো আমাৰ স্বাস্থ্যৰ বাবে অতি আৱশ্যকীয়। গাৰ বিষ, অষ্টিঅপৰ'চিছ, হাইপাৰটেনশ্যন আৰু ইনচমনিয়াৰ দৰে সমস্যাৰ পৰা বাচিবলৈ এখন ভাল মেট্ৰেছত শুব লাগে। কিন্তু এই ভাল মেট্ৰেছখন যাতে বেছি দিনলৈ ভাল হৈ থাকে, সেইবাবে ব্যৱহাৰ কৰিব এনেধৰণৰ মেট্ৰেছ কভাৰ। মেট্ৰেছ কভাৰ বজাৰত অথবা অনলাইনত সহজে উপলব্ধ। কিন্তু যদি আপুনি মেট্ৰেছ কভাৰ কিনিব বিচৰা নাই, তেন্তে এনেধৰণৰ এখন কটনৰ বেডশ্বীট ব্যৱহাৰ কৰিব পাৰে। বেডশ্বীটখন যাতে বিচনাৰ পৰা সহজে ওলাই নাযায়, সেইবাবে এইদৰে কাষবোৰত এটা গাঁঠি মাৰি দিব, সহজে ওলাই নাযায়। এতিয়া আমি বেডশ্বীটখন পাৰিম। বেডশ্বীটখন যদি আপুনি টাকড ইন বিচাৰে, তেন্তে এনেধৰণৰ গাঁঠি এটা মাৰি থ'ব, আৰু যদি ওলমি থকাটো বিচাৰে, তেন্তে এনেই থৈ দিব। এতিয়া গাৰুকেইটা। গাৰুৰ কভাৰটো লগাই উঠি ইয়াৰে মেল খোৱা ছাইডটো বিচনাৰ ভিতৰৰ ফালে আৰু তলৰ ফালে ৰাখিব, দেখাত ভাল লাগিব। আপুনি যিমান বিচাৰে গাৰু থ'ব পাৰে, মই কিন্তু ইয়াতে দুটাই থৈছোঁ। আপুনি যদি ডুৱেট বেডশ্বীটছ অথবা ব্লেংকেট বিচনাত থয়, এনেধৰণে পথালিকৈ থ'ব পাৰে। আৰু মন কৰিব যাতে ওপৰৰ ফালে মেলা ছাইডটো থাকে। মেলা ছাইডটো ওপৰৰ ফালে থ'লে শুওঁতে ল'বলৈ সহজ হয়। ব্লেংকেট থ'লেও মেলা ছাইডটো ওপৰৰ ফালে থ'ব। এতিয়া আহিল আঁঠুৱাখন। আঁঠুৱাখন ভালদৰে জাপিবলৈ এইদৰে 4টা মূৰ একেলগে লৈ চিধা কৰি ল'ব, আৰু তাৰ পিছত এইদৰে জাপিব। চাব যাতে মেল খোৱা ছাইডটো ভিতৰৰ ফালে থাকে। এতিয়া এই জাপি লোৱা আঁঠুৱাখন এটা গাৰুৰ কভাৰত ভৰাই থ'ব। গাৰুৰ কভাৰটোত ভৰাই থ'লে ইয়াৰ জাপবোৰ খুলি নাযাব, লেতেৰা নহ'ব, আৰু বিচনাখন দেখাত বেয়া নোহোৱাকৈ ওপৰত থৈ দিব পাৰিব। আপুনি এইটো উপায় সৰু ব্লেংকেটবোৰৰ কাৰণেও ব্যৱহাৰ কৰিব পাৰে। আমি আজি আপোনালোকক দিয়া উপায়বোৰ ব্যৱহাৰ কৰি বহুত কম সময়তে আপুনি বিচনাখন পাৰিব পাৰিব। আৰু এই ভিডিঅ'টো কেনে লাগিল আমাক কমেণ্টত নিশ্চয় জনাব, আৰু যদি ভাল লাগিছে তেন্তে লাইক নিশ্চয় কৰিব।